কবিতাৰ শিৰোনাম মোৰ দেশ। কবি হীৰেণ ভট্টাচাৰ্য। মোৰ প্ৰাণৰ মোৰ গানৰ মোৰ দেশ। মোৰ প্ৰতিটো কামেই প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে শস্য সোণোৱালীৰ ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে মোৰ যৌৱনৰ কোহে সেই সপোনৰ কলৰত দেশে দেশ আছে। এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সৈতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলি খন্তেক জিৰাইছোঁ। বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। তেনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰ উমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ ঐশ্বৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ ফুল। প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবে মই জীয়াই আছোঁ। এই দেশৰ বাবে জীয়াই থাকিবলৈ মৰণপান কৰিছোঁ। ৰনোৱা বনোৱা খালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংগতিৰ সম্ভাৱনা হৈ মই আছোঁ। জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ। সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে চিনিছোঁ। শান্তিৰ চৰাইজুৰিক মই আজলি ভৰাই দিছোঁ ভঁৰালৰ এমুঠি ধান, প্ৰাণৰ একোটি গান। আৰুতো মোৰ একো নাই মোৰ দেশ। মোৰ কৰ্মলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ, আদৰ্শৰ কঠিন পৰ্বত মূৰলৈ। ধন্যবাদ।